ইণ্টাৰভিউ দিবলৈ মাতিব আৰু ইণ্টাৰভিউ দিবলৈ মতাৰ পাছত গুড মৰ্নিং আৰু সময়টো দেখাই দিছোঁ এনেই আপোনালোকক দেখিছে সময় কিমান হৈছে ৰাতিপুৱা হ'লগৈ আৰু এতিয়া ভিডিঅ' এটা বনাই দিওঁ বুলি ভাবিছোঁ অলপ সময় পাইছোঁ আমাৰ খনন কাৰ্যটো চলি আছে গতিকে ভিডিঅ' এটা বনাওঁ আৰু আপোনালোকক মই শ্বৰ্টকৈ ভিডিঅ'টো বনাই দিছিলোঁৱে বাৰু যে কিহৰ টপিকৰ ওপৰত ভিডিঅ'টো বনাম আৰু কৈছিলোঁ তো ইতিমধ্যে আপোনালোকে টাইটেল আৰু থাম্বনেইল চাই গমেই পাইছে যে মই কিহৰ ওপৰত বনাম তো বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ কাৰণ মই বেছি সময় ল'বও নোৱাৰোঁ আৰু দিবও নোৱাৰোঁ কাৰণ মোৰ ডিউটি চলি আছে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ কাৰণ আপোনালোকক বেছি সময় দিব নোৱাৰোঁ আৰু ল'বও নোৱাৰোঁ চাওক বহুতে বুজি পায় হয়তো বহুতে বুজি পাবলৈ অলপ অসুবিধা হয় গতিকে কৈ দিছোঁ এপ্ৰুভেল মানে হৈছে স্বীকৃতি যে আপুনি এই কামটো কৰিবৰ কাৰণে যোগ্য যে এই কামটো আপোনালোকে জানে যোগ্য যে কাম কৰিব পাৰিব বুলি আপোনালোকক স্বীকৃতি দিয়া তো বুজি পাইছে তো এটা প্ৰাইভেট ৰিগত এপ্ৰুভেল বা স্বীকৃতিটো কেতিয়া দিয়ে কেনেকৈ দিয়ে কিমান সময় লাগে চাওক এটা প্ৰাইভেট ৰিগত মই বেলেগত নাজানো বেলেগৰ কথা নাজানো কাৰণ মই বেলেগত কৰাও নাই তো মই য'ত কৰি আছোঁ তাৰ বিষয়েহে ক'ম আৰু তাত যিটো মই এক্সপিৰিয়েঞ্চ পাইছোঁ তাৰ ওপৰতহে ক'ম যদিহে ইয়াতে কিবা ভুল হয় আপোনালোকে ক্ষমা কৰি দিব আৰু স্পেচ ফুল হৈ গৈছে ইমানে কেমেৰা হৈ আছে নহয় তো ডিলিট কৰি দিছোঁ বাৰু বাদ দিয়ক বাৰু তো বুজি পাইছে এপ্ৰুভেল মানে কি তো এটা প্ৰাইভেট ৰিগত এপ্ৰুভেল কেতিয়া দিয়ে যেতিয়া আপোনালোকক এটা কোম্পানীয়ে ইণ্টাৰভিউ দিবলৈ মাতিব আৰু ইণ্টাৰভিউ দিবলৈ মতাৰ পাছত আপোনালোকে এপ্ৰুভেল হৈ যাব এনেকুৱা নহয় আপোনালোকে সেই ইণ্টাৰভিউটো দিয়াৰ পাছত যদি আপোনালোকে পাছ কৰে আৰু যেতিয়া আপোনাক সেই ইণ্টাৰভিউ লৈ মেলি যোগ্য বুলি তেওঁলোকে গ্ৰহণ কৰে তাৰ পাছতে আপোনালোকক এপ্ৰুভেল লেটাৰখন বা এপ্ৰুভেল কৰি দিব কোম্পানী আৰু অইল ইণ্ডিয়াৰ ফালৰ পৰা তো বুজি পাইছে আৰু যেতিয়া এটা প্ৰাইভেট ৰিগত আপোনালোকে ইণ্টাৰভিউ দিব তেতিয়া এপ্ৰুভেল বুলি হৈ গ'ল বুলি ভাবি ল'ব আৰু যেতিয়া আপোনালোক নিজেই গম পাবই এটা যেতিয়া ইণ্টাৰভিউ দিবলৈ যাব ইণ্টাৰভিউত পাছ কৰা মানে আৰু আপোনাৰ এপ্ৰুভেল হৈ গ'ল আৰু আপুনি কোম্পানীটোত কাম কৰিব পাৰিব আৰু সেই কোম্পানী আপোনালোকক মানে স্বীকৃতি দিছে যে কাম কৰিব পাৰিব তো বুজি পাইছে কথাটো মই ভালকৈ যদি বুজাব পাৰিছোঁ তেতিয়াহ'লে লাইক কমেণ্ট কৰিব যিমান পাৰে শ্বেয়াৰ কৰি দিব তো সেইটোৱে কথা এটা প্ৰাইভেট ৰিগে আপোনাক যেতিয়া ইণ্টাৰভিউলৈ মাতিব ইণ্টাৰভিউ পাছ কৰাৰ পাছতে এপ্ৰুভেল দি দিয়ে কোনো সময় নলয় সেইটোৱে আৰু ইয়াতে এটা কমেণ্ট কৰিছিলে যে প্ৰাইভেট ৰিগৰ কোম্পানীবিলাকত কিমান ঘণ্টা কাম কৰিব লাগে আপুনি যদি প্ৰাইভেট ৰিগৰ কাম কৰে তেতিয়াহ'লে 12 ঘণ্টা কৰিব লাগিব পৃথিৱীৰ যিকোনো জেগাতে নাযাওক লাগিলে আপোনালোকে 12 ঘণ্টা কাম কৰিব লাগিব আমি এতিয়া ৰাতি